নমস্কাৰ বন্ধুসকল, শিৱসাগৰৰ যুৱক হিচাপে শিৱসাগৰত আজি আমাৰ কাৰণে নতুনকৈ সংযোজন হোৱা বিখ্যাত চেলফি পইণ্টটো দেখুৱাবলৈ আপোনালোকক এতিয়া মই লৈ যাওঁ। সেলফি পইণ্টটো আজি আমাৰ কাৰণে মুকলি কৰিছে আৰু যিটো আমাৰ কাৰণে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ ৰ'ব, পৰ্যটকসকলৰ কাৰণে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ ৰ'ব। আপোনালোকেও আহক, ধুনীয়া ধুনীয়া ফটো তোলক, চেলফি তোলক। তো যিটো আজি আমাৰ কাৰণে মুকলি কৰিছে শিৱসাগৰ বৰপুখুৰী পাৰৰ যিটো চাৰ্কিট হাউচ আছে, চাৰ্কিট হাউচৰ একদম অপজিটত। আপোনালোকে আহক, খুব ধুনীয়া হৈ পৰিছে আমাৰ শিৱসাগৰখন। আগলৈ এনেকুৱা আকৌ নতুন নতুন ভিডিঅ' আপোনালোকক দেখুৱাম। আপোনালোকে সুস্থ থাকিব, হাঁহি থাকিব। বাই বাই।